Hi friends, আপোনাক সকলোকে পুনৰবাৰ মই YouTube চেনেললৈ স্বাগতম জনাইছো। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনাকৰ ওচৰত উপস্থিত হৈছো। আহকচোন চাওঁ আজি কি বনাইছো আৰু কেনেদৰে বনাইছো। আজি মই বনাবলৈ লৈছো সাবুদানাৰ খীৰ। তাৰ কাৰণে মই এয়া সাবুদানা লৈছো। সাবুৰ বহুত ভাগ থাকে, এইটো মিডিয়াম সাইজৰ হয়, ইয়াতকৈ ডাঙৰো থাকে আৰু ইয়াতকৈ সৰুও থাকে। এতিয়া মই মিডিয়াম সাইজৰটোৱে লৈছো আৰু এইখিনি এতিয়া মই ভালদৰে ধুই ল'ম প্ৰায় 3-4 বাৰমান। আৰু এইখিনি এতিয়া মই প্ৰায় 10-15 মিনিট এনেকৈ পানীত ডুবাই থৈ দিম, মানে অকণমান পানীত তিয়াই থ'ম। তেতিয়ালৈকে মই গাখীৰখিনি অলপ গৰম কৰি ল'ম। এতিয়া আমাৰ এইখিনি তিয়াই থোৱা প্ৰায় আধা ঘণ্টামান হৈ গ'ল। এইখিনি চব মই এইখিনি পানী কাঢ়ি ল'লোঁ আৰু এতিয়া মই ইণ্ডাকশ্যনতে মই পেন এখন পাতি দিলোঁ আৰু ইয়াতে মই দি দিছোঁ গৰু ঘিউ। আপোনালোকে অকণমান ৰিফাইনো দিব পাৰে গৰু ঘিউৰ সলনি। গৰু ঘিউ দিলে ইয়াৰ সোৱাদটো ভাল হয়। আৰু এইখিনি এতিয়া মই এইখনৰ গোটেই সানি পেলাইছোঁ, এনেদৰে অকণমান সানি দিছোঁ আৰু অকণমান মই ইণ্ডাকশ্যনত পেনটো কমাই দিছোঁ আৰু এইখিনি মই ইয়াতে এতিয়া দি দিম। অকণমান ভাজি ল'ম এইখিনি মই। আৰু এতিয়া মই ইণ্ডাকশ্যনৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ। এতিয়া মই দি দিম ইয়াতে ইয়াৰ গাখীৰ। এইখিনি পেকেট গাখীৰ হয় আৰু এয়া মই ইয়াতে দি দিম। এইখিনি মই গৰম কৰি লৈছোঁ, গৰম কৰি উতলাই লৈছোঁ আৰু এতিয়া মই ইয়াতে এইখিনি দি দিম। আৰু এইখিনি মই লাহে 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 লৰাই থাকিম। আৰু এইখিনি মই এইদৰে লৰাই লৰাই প্ৰায় 10 মিনিটমান ভালদৰে সিজিবলৈ দিম। এতিয়া চাওক এইখিনি আমাৰ প্ৰায় 10 মিনিটমান হৈ গৈছে এইখিনি। আৰু এতিয়া মই ইয়াতে দি দিম এয়া এখিলা তেজপাত আৰু এয়া হৈছে 2টামান ইলাচি আৰু এয়া হৈছে কাজু আৰু এয়া হৈছে কিচমিচ। এই আটাইখিনি মই ইয়াতে দি দিম আৰু এইখিনি মই এতিয়া লৰাই থাকিম। আকৌ 5 মিনিটমান এইদৰে ভালদৰে লৰাই ল'ম। ইয়াত মই ড্ৰাই ফ্ৰুটছখিনি ফ্ৰাই কৰি লোৱা নাই, আপোনালোকে ইচ্ছা কৰিলেও ফ্ৰাই কৰি ল'ব পাৰে। মই ইণ্ডাকশ্যনৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ, কমাই এইখিনি লাহে লাহে সিজিবলৈ দিছোঁ। এইখিনিতে পৰা 5 মিনিটমান হৈ গৈছে এইখিনি চাওক। আৰু এতিয়া মই ইয়াতে দি দিম ইয়াৰ চেনি। চেনি আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দিব, মানে খীৰত যিহেতু অকণমান চেনি হ'লে মিঠা হ'লে ভাল লাগে, তথাপি কিন্তু আপোনালোকে যিমান সোৱাদ অনুযায়ী আপোনালোকে চেনি দি ল'ব। কিছুমানে কম মিঠা খায় আৰু কিছুমানে বেছি খায়, সেইকাৰণে চেনিটো আপোনালোকে নিজৰ আন্দাজ মতে দিব। এতিয়া চেনিখিনি দি মই এইখিনি ভালদৰে লৰাই দিম। এইখিনি চাওক, এইখিনি এতিয়া আমাৰ পূৰা ঘন হৈ গৈছে, মানে গাখীৰখিনি পূৰা ডাঠ হৈ পৰিছে। আৰু এয়া চাওক, এয়া এতিয়া আমাৰ এইখিনি ৰেডি হৈ গৈছে। মানে কি খুব কম সময়তে সাবুদানা খীৰ আপোনালোকে বনাব পাৰে। আৰু এইখিনি এতিয়া মই ইণ্ডাকশ্যন অফ কৰি দিম আৰু এইখিনি অকণমান ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক ছাৰ্ভিং বলত ছাৰ্ভ কৰি দেখুৱাম।
এয়া চাও, এয়া এতিয়া আমাৰ খুব কম সময়ৰ ভিতৰতে বনোৱা সাবুদানাৰ পায়স বা খীৰ ৰেডি হৈ গৈছে। এই সাবুদানাৰ খীৰ বনাই আপোনালোকে চাহৰ লগত বা ৰুটি পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰে। ৰেচিপিটো বনাবলৈ খুব সহজ আৰু খুব কম সময়ৰ ভিতৰতে এই ৰেচিপিটো আপোনালোকে বনাই পৰিৱেশন কৰিব পাৰে। যিহেতু এতিয়া ঠাণ্ডাৰ বতৰ, কিবা এটা গৰম গৰম খাবলৈ মন যায় দিয়কচোন কেতিয়াবা, তেনেহ'লে এইদৰে আপোনালোকে সাবুদানাৰ খীৰ বনাই এদিন মানে এই ৰেচিপিটো এদিন ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে এই সাবুদানাৰ খীৰ খাই কেনেকুৱা পালে। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।